নমস্কাৰ, জে আই জি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ডাকঘৰৰ নতুন ইণ্টাৰেষ্ট ৰেট সম্পৰ্কে। ইতিমধ্যে আপোনালোক সকলোৱে জানে যে ডাকঘৰৰ প্ৰতি 3 মাহৰ মূৰে মূৰে ইণ্টাৰেষ্ট ৰেট সলনি হয়। যিহেতু ডাকঘৰ চৰকাৰৰ আণ্ডাৰত চলে, চৰকাৰে প্ৰতি 3 মাহৰ মূৰে মূৰে প্ৰতিটো স্কীমৰে ইণ্টাৰেষ্ট ৰেটৰ সালসলনি কৰে। কেতিয়াবা হ্ৰাস বৃদ্ধি হয়, কেতিয়াবা একেই থাকে। অক্টোবৰৰ 1 তাৰিখৰ পৰা ডাকঘৰৰ কোনটো স্কীমৰ ইণ্টাৰেষ্ট ৰেট কিমান হ'ব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা। যদি আপুনি ডাকঘৰত ইনভেষ্ট কৰিব বিচাৰে, তেতিয়াহ'লে এই ইণ্টাৰেষ্ট ৰেটটো নিশ্চয় আপোনাৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ হয়। ডাকঘৰত যিহেতু প্ৰায় 10খনৰ ওপৰৰ স্মল ছেভিং স্কীম চলি আছে, এই স্কীমবিলাকৰ ভিতৰত প্ৰথম স্কীমখন আহিলে ছেভিং ডিপ'জিট স্কীম। 2 ইয়েৰ টাইম ডিপ'জিটৰ 7% আছিলে, আৰু অক্টোবৰতো একেই থাকিব, 7%েই থাকিব। আৰু 3 ইয়েৰ টাইম ডিপ'জিট 7% আছিলে, 7%েই থাকিব। নেক্সট আহিলে 5 ইয়েৰ টাইম ডিপ'জিট 7.5%, আৰু বৰ্তমানো 7.5%েই থাকিব। নেক্সট আহিল 5 ইয়েৰ ৰেকাৰিং ডিপ'জিট, যিটোক আমি RD বুলি কওঁ। RDৰ ক্ষেত্ৰতে ইণ্টাৰেষ্ট ৰেট সলোৱা হয়। RDৰ ইণ্টাৰেষ্ট ৰেট আছিলে 6.5%, আৰু বৰ্তমান 1 অক্টোবৰৰ পৰা অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ এই 3 মাহৰ বাবে RDৰ ইণ্টাৰেষ্ট ৰেট হ'ব 6.7%। ছিনিয়ৰ চিটিজেন ছেভিং স্কীম SCSSৰ ইণ্টাৰেষ্ট ৰেট সকলোতকৈ হায়েষ্ট হয় ডাকঘৰৰ স্কীমবিলাকৰ ভিতৰত। এতিয়া ছিনিয়ৰ চিটিজেন ছেভিং স্কীমৰ ইণ্টাৰেষ্ট ৰেট 8.2% আছিলে, 2% আছিলে, আৰু এতিয়াও 8.2% থাকিব। মান্থলি ইনকাম একাউণ্ট স্কীমৰ ইণ্টাৰেষ্ট ৰেট আছিলে 7.4%, বৰ্তমানো 7.4%। নেশ্যনেল ছেভিং চাৰ্টিফিকেট NSCৰ যিটো ইণ্টাৰেষ্ট ৰেট, সেইটো আছিলে 7.7%, আৰু বৰ্তমানো 7.7%েই থাকিব। নেক্সট আহিলে পাব্লিক প্ৰভিডেণ্ট ফাণ্ড। পাব্লিক প্ৰভিডেণ্ট ফাণ্ডৰ যিহেতু ইণ্টাৰেষ্ট ৰেট 7.1% আছিলে, আৰু বৰ্তমানো 7.1%েই থাকিব। সুকন্যা সমৃদ্ধি যোজনা ইণ্টাৰেষ্ট ৰেট আছিলে 8%, আৰু এতিয়াও 8%েই থাকিব। নেশ্যনেল ছেভিং চাৰ্টিফিকেট 7.7%, আৰু ছিনিয়ৰ চিটিজেন স্কীম 8.2%। সকলো স্কীমৰে ইণ্টাৰেষ্ট ৰেট একেই আছে, মাত্ৰ এইবাৰ ইণ্টাৰেষ্ট ৰেট বৃদ্ধি কৰা হৈছে RD, মানে ৰেকাৰিং ডিপ'জিট। গতিকে আপুনি যদি এতিয়াও এটা RD খোলা নাই, তেতিয়াহ'লে অতি সোনকালে আপোনালোকে RD এটা খুলিব পাৰে, যিহেতু RDৰ ইণ্টাৰেষ্ট ৰেটটোৱে এতিয়া বৃদ্ধি কৰা হৈছে 6.5%-6.7%লৈ। পোষ্ট অফিচৰ সকলো স্কীমৰ বিষয়ে সম্পূৰ্ণকৈ জানিব খোজে, তেতিয়াহ'লে মোৰ পোষ্ট অফিচ যিটো প্লে'লিষ্ট আছে তাত গৈ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'খিনি চাব পাৰে। ডেছক্ৰিপশ্যন বক্সতো লিংক দিম, তাতো গৈ আপোনালোকে ভিডিঅ'বোৰ চাব পাৰে।